খহি পৰিল ছবি জগতৰ আন এক নক্ষত্ৰ। জীৱন নাথ সামৰি বিদায় অভিনেতা গুণ মহন্তৰ, চিৰসেউজ অভিনেতাজনৰ মৃত্যুত গভীৰ শোক। ছবি ছিৰিয়েল থিয়েটাৰৰ অসামান্য অভিনেতা গুণ মহন্ত হঠাতে খহি পৰিল এজন সবল বলিষ্ঠ অভিনেতা। আমাৰ সকলোৰে চিনাকি সেইগৰাকী অভিনেতা গুণ মহন্ত। সেইবোৰ কথা আৰু তই ধৰি নাথাকিবি, মই ইয়াক বুজাইছো। মই তোৰ ওচৰত কথা এটাৰ কাৰণেহে আহিলো। তিনিআলি ৰেচনৰ দোকানৰ বহুত বাকী হ'ল। আজীৱন অভিনয় আৰু সংস্কৃতিৰ সাধনাৰে জীৱন ধন্য কৰা গুণ মহন্তই আজি নগাঁৱৰ জি ডি নাৰ্ছিং হোমত শেষ নিশ্বাস ত্যাগ কৰে। 40খনৰো অধিক ছবিত অভিনয় কৰাৰ লগতে মহন্তই অভিনয় কৰিছিল অৰ্ধশতাধিক ধাৰাবাহিক আৰু ভিডিঅ' ছবিতো। অভিনয়কে পেচা আৰু নিচা হিচাপে গণ্য কৰি সকলোৰে আপোন হৈ পৰা গুণ মহন্তৰ মৃত্যুৰ সময়ত বয়স হৈছিল 92 বছৰ। উজনিৰ দুজনী গাভৰু, কাদম্বৰী, মন যায়, সৰু বোৱাৰী, টি আৰ পি, শ্ৰীমন্ত শংকৰদেৱকে ধৰি বহু জনপ্ৰিয় ছবিত অভিনয় কৰি খ্যাতি অৰ্জন কৰা গুণ মহন্তৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছে শিল্পী সমাজ। মই এটা সিদ্ধান্ত লৈ পেলালো। কি? বাবাক লৈ গ'ল। তাক ৰেচনৰ দোকানলৈ পঠাইছো। তাক ৰেচনৰ দোকানলৈ নপঠিয়াবা। আমি পুৰণি ঘৰখনতে থকাৰ সিদ্ধান্ত ল'লো। মই মোৰ জীৱনত যিমান সময় শিল্পীৰ লগত কাম কৰিছোঁ, সবাতোতকৈ অমায়িক, এজন অতি সৰল মনৰ, মিঠা মাতৰ এগৰাকী ব্যক্তি আছিল গুণদা। তেখেতৰ আত্মাই যদি সদগতি প্ৰাপ্ত কৰে, তেখেতৰ পৰিয়ালবৃন্দলৈ মোৰ সমবেদনা জ্ঞাপন কৰিছোঁ। সকলো মানুহৰ লগত মিলি চলিব পৰা এজন ব্যক্তি আৰু আমাক সঁচাকৈ বহুত মৰম কৰিছিল, আৰু আজি সঁচাকৈ বহুত এইটো কথাই আমাক সঁচাকৈ বহুত নিৰাশ কৰিছে এই কথাটোৱে। আজি বৰ মৰ্মান্তিক ঘটনা। অকালতে গুণ মহন্ত গুচি গ'ল। সৰুৰ পৰাই লগ পাইছোঁ, ময়ো নগাঁৱৰে আছিলোঁ, সিদিনাও লগ পাইছিলোঁ, কিন্তু ইমান সোনকালে যে ঢুকাব ভগৱানে, তাৰ আত্মাৰ সদগতি হওক, এয়ে মোৰ কামনা। অবিবাহিত অভিনেতাজনৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগে তেখেতৰ নগাঁৱৰ বাসগৃহত সমাগম হয় অজস্ৰ গুণমুগ্ধৰ। শ্ৰদ্ধাৰে স্মৰণ কৰে অভিনেতাগৰাকীৰ কৰ্ম আৰু সাধনা। অমায়িক আৰু প্ৰকৃত ভদ্ৰলোক গুণ মহন্তৰ জন্ম হৈছিল নগাঁৱৰ শেনচোৱাত। আজি অভিনেতাগৰাকীৰ নশ্বৰ দেহ শোভাযাত্ৰা কৰি শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে বিভিন্ন দল সংগঠনে পুষ্পাঞ্জলি যাচে। অভিনয়কে জীৱন হিচাপে লৈ অসমীয়া সংস্কৃতিৰ ভঁৰাল চহকী কৰা গুণ মহন্তৰ অভিনয় চিৰকাললৈ স্মৰণীয় হৈ ৰ'ব অসমবাসীৰ মাজত। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পৰিষদৰ মিটিং আছে। আই বাবা, উঠিলি নে নাই? আজি স্কুলৰ পৰা সোনকালে আহিলে যে? কিয়, আজি শনিবাৰ নহয়, পিছে মই আহালে আগফালে ৰৈ আছিলে যে। কিনো কথা মোৰ কয়? তেতিয়াহ'লে মই আকৌ স্কুলৰ পৰা আহি তোমাৰ এইদৰে ৰৈ থকা মুখখন দেখি বৰ ভাল পাইছিলো। কথাতে কয় নহয় বোলে বুঢ়া কালত প্ৰকৃতি লৰে, পিছে কি চাই আছিলা? বোলা বোলা, ভাতকিটা দিয়াগৈ, মই গেষ্টিক বেমাৰী। এইকেইটা আকৌ ভাঙোন মাছ বাটতে পাই লৈ আহিলো, ককাইদেৱে ভাল পায়। ল'ৰাই ক'ৰবাত কিবা খাইছে যেন পাইছো, বুঢ়া আহক আহক বোলা।